ভাঙা মোবাইল ক'ত গুৱাহাটীত আটাইতকৈ কমত ঠিক কৰিব পাৰি। আহি কেনে এতিয়া আহি কেনে কৈছে কি থাক তই মোৰ লগত। চাইলে কিমান দামৰ ভিতৰত? এইটো মই তোমাৰ কৰি দিম নৰ্মেল ফল্ডৰ। মানে আৰু এটা কথা ক'লে আপোনালোকে ভিডিঅ'টো চাই থাকক, লাষ্টত গম পাব। এটা ডিছকাউণ্ট এটা আছে, বিৰাট ডাঙৰ ডিছকাউণ্ট। মানে আপোনালোকে শুনিলে মাথা বেয়া হৈ যাব। বিৰাট ডাঙৰ ডিছকাউণ্ট এটা আছে আৰু এটা অফাৰ আছে। যোনে মোবাইল ভাল কৰিব আহিব ন, এটা অফাৰ পাব। কি অফাৰ সেইটো লাষ্টত কৈ আছোঁ, এইটো কাৰণে ভিডিঅ'টো কমপ্লিটলি চাই থাকক। তো গাইজ সকলোৱে কি খবৰ? সকলোতে খবৰ ভালে আছে। মোৰ ঘৰত সেয়া কাম নকৰিলোঁ। আজি অলপ জজটো বেছি মানে বহুত দিনৰ মূৰত ভিতৰত দিলে এনেও জজবিলাক কমে বাঢ়ে। আৰু মানে কিহৰ কাৰণে আজি মানে ব্লগটো বনালোঁ, আজিৰ ব্লগটো অলপ ডেঞ্জাৰ। মানে কেনেকুৱা ডেঞ্জাৰ, আজি যে আছোঁ ফেঞ্চি বজাৰ লাখটিকাত মানে কিহৰ কাৰণে যে আছোঁ আপোনালোকে তাইলে চাব লাগে গম পাইছে। এইটো মোবাইলটো ভাঙি আছে মানে এইয়া বেলেগৰ তাত দেখালোঁ, বেলেগৰ তাত দেখাওঁতে আকৌ 3000 লাগে, 2000 লাগে, সেনেকুৱা দামবিলাক কৈ আছে। দামবিলাক ক'লে লাষ্টত মানে মোৰ এখন চিনাকি দোকান আছে, তাক মই ফোন কৰিলোঁ। মই মোৰ মোবাইলটো ভাঙিছে, কিমান ল'বি? সি কৈছে কি তই আহি যা, তোক দাম কৈ আছোঁ। মানে সেইটো কাৰণে ইমান কমত মানে 200, 300, 400 এনেকুৱা ভিতৰত তাৰমানে মোবাইলৰ স্ক্ৰীণ এখন ভাঙা ঠিক হৈ যায়। নবকৈ এইটো কাৰণে ভিতৰত চাই থাকক। ভাঙা মোবাইল ক'ত গুৱাহাটীত আটাইতকৈ কমত ঠিক কৰিব পাৰি। ফেঞ্চি বজাৰটো সকলোৱে যায় ন, ফেঞ্চি বজাৰত চাই থাকক। এইটো কাৰণে জাকাজ ব্লগটো। আৰু ফালে বৰা আছে, বৰা মানে বেয়া হাঁহি মাৰি আছে, মিচিক মাছক। আৰু আমাৰ ইয়াত ব্ৰিজ হৈ আছে। ব্ৰিজ মানে ৰাস্তাৰ সম্পূৰ্ণ হ'লে ব্ৰিজ মুকলি দি দিব আমাৰ হেমন্ত বিশ্ব শৰ্মা। ফাইনেলি এতিয়া বাইক থলোঁ, ইয়াতে বাইকখন থলোঁ। আৰু বৰা হ'ব লাগিব, আই এম ফাইন। চলো গাইজ, জাহাজ বোলে বন্ধ। সেইটো কাৰণে সেইফালে ঘাটত যাম। চালো সেইদিনা ৰিটাৰ্ণ আহিলোঁ গুৱাহাটীৰ পৰা। আহি কেনে আকৌ আজি আহিলোঁ, আজি নেক্সট ডে। এক ঘণ্টা ৰখিলোঁ আহি কেনে। এতিয়া আহি কেনে কৈছে কি থাক তই মোৰ লগত। মই কি মেকানিক নেকি গাইজ? মই দিন ইয়াতে থাকিম। খাই বোলে কিন্তু দামগিলা বেছি কৰি লয়, কাম কৰি নলয়। মোৰ পৰা দামগিলা বেছিকৈ লয়। তেতিয়া কমত দিব। চ' গাইজ, এই মই যি মোবাইলটো আনিছিলোঁ, এই মোবাইলটো ভাঙি আছে। আপোনালোকক মই ঘৰতে দেখাইছিলোঁ। এতিয়া মোবাইলটো এতিয়া কাটিং মাৰিব, আৰু কিমান দামৰ ভিতৰত কাটিংটো মাৰিব পাৰে সেইটো আপোনালোকক জনাব আমাৰ চাহিল দাদা নহয়, কাকা হ'ব পাৰে দি আছে। আৰু আপোনালোকে চাই থাকক। মোবাইলটো একদম ভাঙি চিঙি নাই, পূৰা ভাঙি আছে। আৰু যেতিয়া লগাব ন, আপোনালোকে দেখা পাব মোবাইল পূৰা চিকচিকা হৈ যাব, ব্ৰেণ্ড নিউ হৈ যাব, একদম কম ৰেটত। চাইলে কিমান দামৰ ভিতৰত? এইটো মই তোমাৰ কৰি দিম নৰ্মেল ফল্ডৰ, মই তোমাৰ কৰি দিম 400। আৰু OLED হ'লে তোমাৰ আহিব 600। কাৰ্ভ ডিছপ্লে হ'লে ৰেটটো অলপ বাঢ়ি যাব। বৰ্তমান এতিয়া ডিছপ্লে অপেনিং কৰি আছে। আৰু মই এইফালে ইনষ্টাগ্ৰাম চাই আছোঁ, এইফালে খুলি আছে। এতিয়া বৰ্তমান কাটিং মাৰি আছে। যিখন গিলাচখন বৰ্তমান কাটিং মাৰি আছে, সিটো হয়তো 400 টকা যাব ন। সেইটো আমি চাই থাকক। বৰ্তমান কাটিং মাৰা হ'ল, এতিয়া গিলাচ চাফা কৰিব। আৰু গিলাচ চাফা কৰি মানে আপোনালোকে গমেই নাপাব। ইটো মোবাইল যেনেকুৱা আছে ন, পূৰা ক্লিয়াৰ ব্ৰেণ্ড নিউ সেনেকুৱাই যাব পূৰা। চাই থাকক। 400 টকাতে, 400 টকা, 400 অনলি। এইখন গিলাচ এতিয়া বৰ্তমান চাফা কৰিব, পূৰা চিকচিকা কৰি কেনে লগাই দিব।
মানে গাইজ আপোনালোকে যেতিয়া মোবাইল ভাল কৰিব চাহিদা মাৰ্কেটত আহিব ন, আপোনালোকে নাম্বাৰটোৰ ওপৰত দেখি আছে, চাহিদা মাৰ্কেটত অহাৰ লগে লগে যদি আপোনালোকৰ দোকানখন যদি বিচাৰি নাপায়, এই নাম্বাৰটোত ফোন কৰিলে হ'ল। আপোনালোকক চাহিদা মাৰ্কেটৰ ভিতৰত সোমাৰ লগে লগে ফোনটো যেতিয়া কৰিব ন, দোকানখন বিচাৰি নাপালে ফোনটো কলৰ লগে লগে আপোনালোক এড্ৰেছটো দিব, এড্ৰেছটো দি আহিলে হ'ল। মোবাইলটো ঠিক ঠাক কৰিলে হ'ল। য'ত আপোনালোকৰ 2400-3000 টকা খৰচ হয়, তাতে আপোনালোকৰ 400 টকাত ঠিক হৈ আছে মোবাইল। সেইটো আটাইতকৈ ডাঙৰ কথা। বেছি টাইম ৰখিব নালাগে, মুঠতে আধা ঘণ্টামান টাইম ৰখিলে হ'ল, মোবাইল ঠিক হৈ যাব। আপোনালোকৰ কিমান পইচা পাইছিব ভাবিছা? আহিলে হ'ল, ফোন কৰিলে হ'ল আৰু মোবাইল লৈ গ'লে হ'ল একদম 400 টকাত, অনলি 400। আৰু ফালে বেলেগ কাম কৰে, এফালে মোবাইল ভাল কৰি আছে। মই ফালে আপোনালোকৰ মাজত কথাটো জনাই দিওঁ বোলো। চাহিদা মাৰ্কেটত জানা আপোনালোকে বহুতে ফেঞ্চি বজাৰ আহে ন, ফেঞ্চি বজাৰ যেতিয়া আহিব এই মোবাইলটো লৈ যাব, মোবাইলটো ভাল কৰি ল'ব। 400 টকাত মোবাইলটো ভাল কৰি লৈ গ'লে, য'ত 2200 টকা 3000 টকা আপোনালোকৰ বাচি গ'ল বাকী মহা পইচা নে কি? এনেকুৱা মটিভেশ্যন পাই থাকিব গাইজ। মানে আৰু এটা কথা ক'লে আপোনালোকৰ ভিডিঅ'টো চাই থাকক, লাষ্টত গম পাব। এটা ডিছকাউণ্ট এটা আছে, বিৰাট ডাঙৰ ডিছকাউণ্ট। মানে আপোনালোকে শুনিলে মাথা বেয়া হৈ যাব। বিৰাট ডাঙৰ ডিছকাউণ্ট এটা আছে আৰু এটা অফাৰ আছে। যোনে মোবাইল ভাল কৰিব আহিব ন, এটা অফাৰ পাব। কি অফাৰ সেইটো লাষ্টত কৈ আছোঁ, এইটো কাৰণে ভিডিঅ'টো কমপ্লিটলি চাই থাকক। এতিয়া ফাইনেল কাম, ফাইনেল ডিচিশ্যন, গিলাচ বহাই আছে। অনলি গিলাচ আৰু অফাৰ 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 শুনা পাব আৰু চাই থাকক। এতিয়া মিচিঙত গুচি গ'ল। কিবা খাইছে না নাই? বা আৰু আপোনালোকে কোনোবা মোবাইল ৰিপেয়াৰিঙৰ দোকান খুলিম বুলি ভাবি আছে, বা মোবাইল ৰিপেয়াৰিঙৰ কথা ভাবিছে, বস্তুবিলাক ক'ত পাম কি কথা, আপোনালোকে মোবাইল ৰিপেয়াৰিং কৰা কাটিং মেচিন অল এভৰিথিং চিষ্টেম চব সেইখন দোকানতে পাই যাব। হিট মেচিন, কাটিং মেচিন চব পাই যাব। এইবিলাক আপোনালোকে দেখিছে অল এভৰিথিং মেচিন আছে। আপোনালোকে সেইটো দোকানত ভিজিট কৰক। পূৰা ব্ৰেণ্ড নিউ ফাইনেলি লগাব। এইটো মানে 2 নম্বৰ মেচিনৰ পৰা এক নম্বৰটো দিলে সেইফালে আছে 2 নম্বৰ মেচিনৰ পৰা ওলাই লৈছে। পূৰা মোবাইল ফিনাই বেটাৰী লগাই আছে, বেটাৰী লগাইছে। মোবাইল অ'পেন কৰিব, অ'পেন কৰাৰ পিছত আৰু চালু হৈ গ'ল। ফাইনেলি ঠিক হৈ গ'ল, পূৰা ব্ৰেণ্ড নিউ। ঠিকে আছে, পাৰফেক্ট। আৰু আপোনালোকক কৈ আছোঁ এতিয়া দোকানখন ক'ত আছে আৰু কিমান দামৰ ভিতৰত পাবি আৰু কি ডিছকাউণ্ট আছে, কি অফাৰ আছে, সকলোবোৰ কৈ আছোঁ। এতিয়া চাই থাকক। এতিয়া মানে দোকানখন ক'ত আছে, কি আছে চাই লৈ এতিয়া কৈ দিব। আৰু আপোনালোকৰ কি অফাৰ আছে, কি ডিছকাউণ্ট আছে সেইটো কথা কৈ দিব। এতিয়া মানে ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ। আৰু এতিয়া বাকী ইণ্ডিয়া এড্ৰেছটো দি দিব দোকানখন। চাহিদা মাৰ্কেটটো ক'ত আছে কৈ দিছে? এইটো আছে চাহিদা মাৰ্কেট এছান ট্ৰেড চেণ্টাৰ, ফাৰ্ষ্ট ফ্ল'ৰ, ব্লক এ। দোকানৰ নাম হ'ল মোবাইল কেয়াৰ। আৰু অফাৰটো হ'ল যে যোনে এইটো ভিডিঅ'টো চাই আহিব তাৰ কাৰণে আমি 100 rupees অফ ৰাখিছোঁ। 400ৰ বস্তুটো আমি 300ত কৰি দিম। অনলি টু কাটিং। অন দিছ অফাৰটো আছে অকল কাটিঙৰ কাৰণে। আৰু বাকী ডিছপ্লে বেলেগ কিবা প্ৰব্লেম হ'লে সেইটোও পাই যাব, মোবাইলৰ টুলছো পাই যাব, চব বস্তু পাই যাব। আৰু দোকানত বেলেগ কি কি বস্তু পায়? বেলেগ মোবাইল ৰিপেয়াৰিং টুলছ, ডিছপ্লে, বাকী চব বস্তু, স্পেয়াৰ পাৰ্টছ চব পাই যাব আপুনি। সেইটো মানে আপোনালোকে যদি ফেঞ্চি বজাৰত আহে, এবাৰ মোবাইলটো লৈ মোবাইলটোৰ ওপৰত দেখাই দি 300 টকাতে ভাল কৰি লৈ যাম। সেইটো কাৰণে ভিডিঅ'টো চাব।